নমস্কাৰ ছাত্ৰ বন্ধুসকল তোমালোক সকলোকে আলোচনা একাডেমীলৈ আন্তৰিক স্বাগতম জনাইছো আশা কৰো তোমালোক সকলো ভালে কুশলে আছা ভাব সম্প্ৰসাৰণ কৰা অসমীয়া ব্যাকৰণৰ খুব এটা ইন্টাৰেষ্টিং পাৰ্ট হয় আৰু তোমালোকৰ এক্সামত হুই থকা হিয়ালে হাঁ ধৰিব নোৱাৰে যেন কুকুৰ টেন টাঙন নতুবা যি মূলা বাহে দুপাত দেইছিন এনে ধৰণৰ ভাব সম্প্ৰসাৰণ কৰিবলৈ পৰীক্ষাত আহি থাকে আৰু এনে ধৰণৰ প্ৰশ্ন এইচএছএলসি এক্সামতো আহে আৰু এইচএছএলসিৰ এক্সামত 4 নম্বৰ আহে গতিকে আজিৰ এইটো ক্লাছ সম্পূৰ্ণ শেষলৈকে চাবা আমি তোমালোকক ভাব সম্প্ৰসাৰণ কৰা এই টপিকটোৰ পৰা এনেকুৱা 7টা ভাব সম্প্ৰসাৰণৰ কোৱেশ্চনছ দেখাম যিকিটা নেকি তোমালোকৰ পৰীক্ষাত অহাৰ খুবেই বেছি সম্ভাৱনা আছে ঠিক আছে সো এক নম্বৰটো হৈছে হুই থকা হিয়ালে হাঁ ধৰিব নোৱাৰে তোমালোকে নিশ্চয় ঘৰতো তোমালোকক মা দেউতাৰে এখাৰ কথা কোৱা নিশ্চয় শুনিছা এতিয়া ইয়াৰ মিনিংটো কি যদি পৰীক্ষাত দিয়ে যে ভাব সম্প্ৰসাৰণ কৰা 4 নম্বৰ হুই থকা হিয়ালে হাঁ ধৰিব নোৱাৰে কি লিখিবা উত্তৰত লিখিবা যে হিয়ালে হাঁ ধৰিবলৈ বিচাৰিলে গিৰিহঁতে গম নোপোৱাকৈ অতি যত্ন সহকাৰে নীৰৱে আগবাঢ়ি জোপ লৈ ধৰিব লাগিব এনেদৰে যত্ন নকৰাকৈ কষ্ট নকৰাকৈ যদি সি শুই থাকে তেন্তে সি কেতিয়াও হাঁ ধৰিব নোৱাৰে এটা কথা মনত ৰাখিবা যেতিয়া ভাব সম্প্ৰসাৰণ কৰাত এনেকুৱা ধৰণৰ উপমা দিব উপমা মানে কি ইয়াত শুই থকা হিয়ালে হাঁ ধৰিব নোৱাৰে ইয়াত এটা হিয়াল এটা হাঁহৰ কথা কৈছে হয় কিন্তু ইয়াৰ অন্তৰালত এটা বেলেগ উদ্দেশ্য আছে ইয়াৰ অন্তৰালত এটা বেলেগ মিনিং আছে বেলেগ এটা অৰ্থ আছে হয়নে ইয়াত কি বুলি কৈছে যে যদি এটা হিয়ালে হাঁহ খাই ভাল পায় হয়নে যদি এটা হিয়ালে হাঁ ধৰিবলৈ বিচাৰে তেন্তে সি গিৰিহঁতে গম নোপোৱাকৈ ৰাতি মনে মনে সি কষ্ট কৰি ধৈৰ্য সহকাৰে সি সেই গঁৰালটোত সোমাব লাগিব হয়নে যদি সি কষ্ট সহকাৰে ধৈৰ্যৰে সি যদি গঁৰালটোত নোসোমাই সি যদি শুই থাকে তেতিয়া জানো সি হাঁ ধৰিব পাৰিব নোৱাৰে ঠিক সেইদৰে মনে বিচৰা কিবা বস্তু পাবলৈ বা জীৱনত উন্নতি কৰিবলৈ এলেহুৱা হৈ ঘৰতে বহি নাথাকি তাৰ বাবে বিশেষ যত্ন আৰু কষ্ট কৰিব লাগিব আৰু তাকে নকৰি ঘৰত বহি থাকিলে কেতিয়াও জীৱনত পাব বিচৰা বস্তুটো পাব নোৱাৰি বা জীৱনত আগবাঢ়ি যাব নোৱাৰি আৰু সেইবাবে কথাতে কয় যে বহি থাকিলে ভাগ্যও বহি থাকে আৰু লৰচৰ কৰিলে ভাগ্যও লৰচৰ কৰে তো এই উপমাটোৰ দ্বাৰা আমাক এইটো কথা বুজাব বিচাৰিছে যে আমি যদি জীৱনত কিবা এটা বস্তু পাবলৈ বিচাৰো তেতিয়া আমি তাৰ বাবে যত্ন তাৰ বাবে আমি কষ্ট কৰিব লাগিব এতিয়া তোমালোকৰ মুখ্য উদ্দেশ্যটো হৈছে পৰীক্ষাত ভাল নম্বৰ অনা এতিয়া তোমালোকে যদি পৰীক্ষাত ভাল নম্বৰ পাম বুলি যদি ঘৰত শুই থাকা বহি থাকা তেতিয়া জানো তোমালোকে নম্বৰ পাবা নোপোৱা তাৰ কাৰণে তুমি উঠি পিনে কাম কৰিব লাগিব উঠি পিনে তুমি কিতাপ পঢ়িব লাগিব হয়নে তো হেতু কথাকে এটা বুজাইছে যে কি যদি আমি জীৱনত কিবা এটা বস্তু পাবলৈ বিচাৰো নতুবা জীৱনত যদি আমি উন্নতি কৰিবলৈ বিচাৰো তেন্তে আমি এলেহুৱা হৈ যদি ঘৰত বহি থাকো তেতিয়া কিন্তু আমিও যি ধৰণে শুই থকা হিয়ালে হাঁ ধৰিব নোৱাৰে ঠিক তেনেধৰণে আমাৰ অৱস্থাও একেটাই হ'ব আমিও জীৱনত কেহানিও ছাকসেছফুল নহমগৈ যদি আমি একো কাম বন নকৰি মা দেউতাৰ কথা আমি এৰি পিনে যদি ঘৰত বহি থাকো নতুবা শুই থাকো আমি জীৱনত যিটো বস্তু পাবলৈ বিচাৰিছো সেই বস্তুটো পাবৰ বাবে আমি কি কৰিব লাগিব আমি কাম কৰিব লাগিব আমি তাৰ বাবে বিছনাৰ পৰা উঠিব লাগিব তো হেতু কথাকে ইয়াতে বুজাইছে কথাটো বুজি পালা সকল তোমালোকৰ যিসকল ছাত্ৰ ছাত্ৰী অসমীয়া নতুবা ইংৰাজী মাধ্যমৰ পৰা আমাৰ এই ভিডিঅ' ক্লাছটো ইউটিউবত চাই আছা তোমালোকে অসমীয়া বিষয়টোত যদি নিজকে দুৰ্বল অনুভৱ কৰা আৰু ঘৰতে বহি যদি হোৱাটছএপৰ জৰিয়তে অসমীয়া বিষয়টোৰ ওপৰত এটা কোচিং কৰিব বিচৰা তেনেহলে অনুগ্ৰহ কৰি তোমালোকৰ মোবাইলৰ স্ক্ৰীনত যেটো হোৱাটছএপ নাম্বাৰ ওলাই আছে এই নাম্বাৰত আমালৈ ফোন নতুবা মেছেজ কৰা আমি তোমালোকক সম্পূৰ্ণৰূপে সহায় সহযোগিতা আগবঢ়াম আমি তোমালোকক অসমীয়া বিষয়ৰ প্ৰতিটো পাঠ শুদ্ধ সহজ সৰল অসমীয়াত পঢ়াই দিয়াৰ লগতে পাঠৰ ভিতৰৰ প্ৰশ্ন অনুশীলনীৰ প্ৰশ্নৰ লগতে তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰতিটো পাঠৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন চাব লাগিব আমি প্ৰতিটো কথা তোমালোকক বুজাই দিওঁ গতিকে তোমালোকৰ যিসকল ছাত্ৰ ছাত্ৰী অসমীয়া নতুবা ইংৰাজী মাধ্যমৰ পৰা বিলং কৰা তোমালোকে যদি অসমীয়া বিষয়টোত এতিয়াও দুৰ্বল হৈ আছা অনুগ্ৰহ কৰি আমাক যোগাযোগ কৰা আমাৰ ইউটিউবৰ ক্লাছখিনি যদি কৰি ভাল পোৱা আমি তোমালোকক সম্পূৰ্ণৰূপে সহায় সহযোগিতা আগবঢ়াম এতিয়া বলা আমি আমাৰ দ্বিতীয় প্ৰশ্নটোৰ ফালে আগবাঢ়ো তো এটোত আহিলে তোমালোকৰ 4 নম্বৰ 3 নম্বৰ তেনেধৰণে আহিব কিন্তু মেট্ৰিক পৰীক্ষাত 4 নম্বৰ আহে গতিকে 4 নম্বৰৰ কাৰণে ইমানখিনিকে লিখিবা আৰু নিজববীয়াকৈ কিছুমান বস্তু এড কৰিবা এতিয়া চোৱা এই যেটো ভাব সম্প্ৰসাৰণ কৰা এটো সম্পূৰ্ণৰূপে তোমালোকে মুখস্থ কৰি পৰীক্ষাত লিখিবগৈ নোৱাৰা কিয় নোৱাৰা কিয়নো শুই থকা হিয়ালে হাঁ ধৰিব নোৱাৰে পৰীক্ষা যদি এটো নাহে যদি ইয়াৰ হলনি আহি যায় যি মূলা বাহে দুপাততেই চিন তেতিয়া তোমালোকৰ পৰীক্ষাতটো তোমালোকে লিখিবতো নোৱাৰিবা
তোমালোকৰতো মনতেই নাথাকিব মই যদি মুখস্থ কৰি নিয়া চাই গলা শুই থকা শিয়ালে হাত ধৰিব নোৱাৰিলে পৰীক্ষাত গুচি আহিলে যি মূলা বাঢ়ে দুপাততেই চিন গতিকে যিমান পাৰা সিমান বুজিবলৈ চেষ্টা কৰা তোমালোকে ইউটিউবত ইণ্টাৰনেটত এনেই যদি খুচৰি থাকা আমুকটো লেচনৰ আমুকটো কুৱেশ্যন আনচাৰ তেনেধৰণে তোমালোকৰ পঢ়া নহ'ব কেৱল মাত্ৰ সময়টো নষ্ট কৰাহে হ'ব গম পাইছা নাই গতিকে যিমান পাৰা সিমান কনচেপ্টটো ক্লিয়াৰ কৰা আৰু এই যিটো কুৱেশ্যন দেখিছা যি মূলা বাঢ়ে তাৰ দুপাততেই চিন এই প্ৰশ্নটো 12 চন আৰু 13 চনত আহি গৈছে 2012 চনৰ মেট্ৰিক পৰীক্ষা আৰু 2013 চনৰ মেট্ৰিক পৰীক্ষাত আহি গৈছে আৰু এনেধৰণৰ প্ৰশ্নবিলাক পৰীক্ষাত অহাৰ খুবেই সম্ভাৱনা আছে চোৱা তোমালোকৰ যিসকল ছাত্ৰ ছাত্ৰী ইংৰাজী মাধ্যমৰ পৰা বিলং কৰা তোমালোকে যদি লেটাৰখন লিখিব নোৱাৰা তেতিয়া তোমালোকৰ অপচনেল আহে মানে তোমালোকৰ ভাৱ সম্প্ৰসাৰণ কৰা অপচনেল আহে যি ধৰণে ইংৰাজী সাবজেক্টত আহে যে ঠিক তেনেকুৱা ধৰণে অপচনেল আহে গতিকে অপচনেলতো তোমালোকে যদি লেটাৰখন লিখিব নোৱাৰা তেতিয়া 4 নম্বৰটো তোমালোকৰ এনেই থাকি যাব যদি ভাৱ সম্প্ৰসাৰণো নোৱাৰা কথাটো বুজি পাই আছেনে গতিকে সিলেবাছবিলাক চাবা যে কোনটো নোৱাৰিলে কোনটো আমি কৰিব পাৰিম তাৰ মানে কিছুমান অপচনেল দিয়ে এডিশ্যনেল কিছুমান দিয়ে যে অপচনেল দিয়ে যে এইটো নোৱাৰিলে এইটো কৰা তো এইখিনি কথা ভাল ধৰণে চাবা তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও দুৰ্বল হৈ আছা তেনেহ'লে আমাৰ থ্ৰুৱেদি তোমালোকে পঢ়িব পাৰা আমি তোমালোকক মেট্ৰিক পৰীক্ষাত ইংৰাজী বিষয়টোত কেনেকুৱা তোমালোকৰ কুৱেশ্যন আহিব তোমালোকে কোনখিনি গ্ৰামাৰ চাই যাব লাগিব তোমালোকে কুৱেশ্যন আনচাৰ পেটাৰ্ণবিলাক কেনেকৈ লিখিব লাগিব সকলোখিনি কথা আমি আমাৰ পাৰ্চনেল অনলাইন কোচিঙত আমি শিকাওঁ গতিকে তুমি যদি মেট্ৰিকৰ এজন কেণ্ডিডেট হয় আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও ক্লিয়াৰ হোৱা নাই তেনেহ'লে তোমালোকে আমাৰ থ্ৰুৱেদি যদি বিচাৰা পঢ়িব পাৰা বন্ধু বান্ধৱীসকল আমাৰ একাডেমীৰ এডমিশ্যন ফিজ হৈছে অনলি 499 rupees য'ত তোমালোকক গ্ৰামাৰ তোমালোকৰ টেক্সটবুক আৰু তোমালোকৰ যিখন সৰু ছাপ্লিমেণ্টাৰী ৰিডাৰ আছে গোটেইকেইখন পঢ়োৱা হয় লগতে কুৱেশ্যন আনচাৰবিলাকো বুজাই দিয়া হয় আৰু কোনবিলাক কমন পৰিব সেইবিলাকো শিকাই দিয়া হয় গতিকে তুমি যদি বিচৰা আমাৰ থ্ৰুৱেদি পঢ়িবৰ কাৰণে তেনেহ'লে ওপৰত দিয়া ফোন নম্বৰটোত ফোন কৰা নতুবা ডেছক্ৰিপশ্যনত এখন ফৰ্ম আছে ফৰ্মখন ফিল আপ কৰি দিয়া আমাৰ টীমে তোমালোকক কণ্টেক্ট কৰি ল'ব